চিনা আমার কি কামি ভাত গো ব্যাক গো ব্যাক গো ব্যাক কি কামি ভাত কাম নাই কাম নাই ওই ওয়ান জাস্টিস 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 ছাত্ৰ ছাত্ৰী আসলে জীৱনৰ আটাইতকৈ দুটা গুৰুত্বপূৰ্ণ পৰীক্ষা আসলে নীট আৰু নেট পৰীক্ষা আসলে যেনেধৰণে বা বিখংগতি দেখিবলৈ পোৱা হল বা বাতিল কৰিব লগা পৰিস্থিতি এটা সৃষ্টি হল এই কথাটো আমি ছাত্ৰসন্থাই ধিক্কাৰ জনাইছোঁ আৰু গৰিহণা দিছোঁ। আসলে ছাত্ৰ ছাত্ৰী জীৱনৰ লৈ যি চৰকাৰখনে হেতালি খেলি যে হেতালি খেলাটো বন্ধ হ'ব লাগিব। নেট আৰু নীটৰ দৰে পৰীক্ষা দুটাত আচলতে ছাত্ৰ ছাত্ৰীসকল অৱতীৰ্ণ হ'বৰ বাবে বছৰ বছৰ ধৰি তেওঁলোকে অধ্যয়ন কৰাৰ পিছত আচলতে পৰীক্ষা দিয়াৰ পিছত যেতিয়া পৰীক্ষাটো বাতিল হোৱাৰ খবৰ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব তেতিয়া আচলতে তেখেতলোকে মানসিকভাৱে ভাগি পৰাৰ লগতে তেখেতলোকে আচলতে পৰীক্ষাৰ ব্যৱস্থাটোৰ ওপৰত আচলতে আস্থা হেৰুৱাই পেলাব বুলি আমি আচলতে ছাত্ৰ সন্থাই ভাবিছোঁ বা তেখেতে এনেধৰণৰ যদি পৰীক্ষাত বিসংগতি আচলতে দূৰ কৰিব নোৱাৰে তেনেহ'লে আমি ছাত্ৰ সন্থাই ইয়াতকৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ বাধ্য হ'ম আৰু আচলতে নৈতিক দায়িত্ব স্বীকাৰ কৰি আচলতে ধৰ্মেন্দ্ৰ প্ৰধান আৰু ৰণোজ পেগুৱে আচলতে অনতিপলম্বে পদত্যাগ কৰিব বুলি আমি দাবী জনাইছোঁ। আজি আমি কেন্দ্ৰীয় চৰকাৰৰ শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু অসম চৰকাৰৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ প্ৰতিমূৰ্তি দাখ কৰি প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰিছোঁ।